Namaskar, Enewsne le swagatam janaisu aru studiot mai Gita Goswami loisu motor ek gurutwapurna khabar. Dillir bibhinna sthanot orahol bir lasit borfukonor hoarding banner aru notun dillit onusito hobologia bir lasit borfukonor 400 bosoriya janmajanti upolokkhe ahomor mukhyamantri Dr. Himanta Biswa Sarma ji podokkhep hatot loise hei podokkhepok holagile mantri Pijus Hazorikai ami janaisu motot hobishek totho Dillir bibhinna sthanot orahol bir lasit borfukonor hoarding banner. Dudiniyakoi notun dillit onusthito hobo lasit borfukonor 400 bosoriya janmajayanti onusthan. Oha 23 aru 24 novemberot bigyan bhavanot onusthito hobo ei onusthan. Ami janaisu mohotor ek gurutwapurna khobor biswa darbarot Lasit Borfukonok upasthapon karjokitiya prashongsa korise mantri Pijus Hazorikai aru iyat upasthit thakibo pradhanmantri Narendra Modi logote grihomantri Amit Shah Dillir bibhinna sthanot orahol Lasit Borfukonor hoarding banner dudiniyakoi notun dillit onusthito hobo Lasit Borfukonor 400 bosoriya janmajayanti onusthan oha 23 aru 24 novemberot bigyan bhavanot onusthito hobo অনুষ্ঠান আৰু এই অনুষ্ঠানত উপস্থিত থাকিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ লগতে গৃহমন্ত্ৰী অমিত শাহ এই অনুষ্ঠানৰ বাবে দিল্লীত বৃহস্পতিবাৰে উপস্থিত হয় মন্ত্ৰী পীযুষ হাজৰিকা সামাজিক মাধ্যমযোগে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ বিশ্ব দৰবাৰত লাসিত বৰফুকনক উপস্থাপনৰ পদক্ষেপক প্ৰশংসা কৰে মন্ত্ৰী গৰাকীয়ে উল্লেখ যে আগ্ৰহী মুগলৰ প্ৰায় 300 বছৰৰ অধিক সময়ৰ ৰাজত্বকালত বৰ্তমান ভাৰতবৰ্ষৰ দুখন ৰাজ্যৰ সেই সময়ৰ দুজন বীৰক পৰাজিত কৰিবলৈ সক্ষম হোৱা নাছিল এজন আছিল ছত্রপতি শিবাজী মহাৰাজ আৰু দ্বিতীয়জন আছিল বীৰ লাসিত বৰফুকন শিবাজী মহাৰাজৰ পৰাক্ৰম আৰু খুনিপুন যুদ্ধ কৌশলৰ বাবে মুগলে মাৰাঠা ৰাজ্য দখল কৰিবলৈ সক্ষম হোৱা নাছিল আৰু বীৰ লাসিত বৰফুকনৰ বীৰত্ব যুদ্ধ নিপুণতা আৰু অফুৰন্ত স্বদেশ প্ৰেমৰ বাবে কোনোদিনে অসম দখল কৰিব পৰা নাছিল আজি প্ৰেক্ষাপটত ছত্রপতি শিবাজী মহাৰাজৰ পৰাক্ৰম আৰু যুদ্ধ নিপুণতা বিশ্ববিখ্যাত যদিও শিবাজী মহাৰাজতকৈ আগৰ আৰু তেওঁতকৈ আগতে মুগলক পৰাজিত কৰা লাসিত বৰফুকন প্ৰবল পৰাক্ৰমী আৰু যুদ্ধ কৌশলত কুনিপুণ হোৱাৰ পাছতো ভাৰতবৰ্ষৰ প্ৰেক্ষাপটত লাসিত বৰফুকনে পাবলগীয়া সন্মানৰ পৰা বঞ্চিত হৈ ৰল অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ প্ৰবল ইচ্ছাত বীৰ লাসিত বৰফুকনৰ পৰাক্ৰমৰ কাহিনী সৰ্বভাৰতীয় পৰ্যায়ত প্ৰতিষ্ঠা কৰিবলৈ অসম চৰকাৰে দৃঢ়তাৰে ব্যৱস্থা গ্ৰহণ কৰিছে আৰু তাৰ ফলস্বৰূপেই ভাৰতৰ পূৰ্ব ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে যোৰহাটৰ হোলংপাৰত লাসিত বৰফুকনৰ মৈদাম থকা অঞ্চলত বীৰ লাসিতৰ 150 ফুট উচ্চতাৰ ব্ৰঞ্জৰ মূৰ্তি আৰু যুদ্ধ সংগ্ৰহালয় নিৰ্মাণৰ আধাৰশিলা স্থাপন কৰিছিল লগে লগে লাসিত বৰফুকনৰ 400 বছৰীয়া জন্মজয়ন্তী গাম্ভীৰ্যপূৰ্ণভাৱে আৰম্ভ হৈছিল আৰু লাসিত বৰফুকনৰ 400 বছৰীয়া জন্মজয়ন্তীৰ বছৰজোৰা কাৰ্যসূচীৰ অংশ হিচাপে সেই সময়ৰ ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে কামৰূপ জিলাৰ আলাবৈত বীৰ লাসিত বৰফুকন আৰু তেওঁৰ শ্বহীদ সৈনিকসকলৰ স্মৃতিত যুদ্ধ সংগ্ৰহালয় নিৰ্মাণৰ আধাৰশিলাও স্থাপন কৰিছিল মহাবীৰ গৰাকীৰ বছৰজোৰা জন্মজয়ন্তীৰ অন্যতম কাৰ্যসূচী হিচাপে ৰাজ্য চৰকাৰে জিলাই জিলাই লাসিত বৰফুকনৰ জীৱনৰ আধাৰত ৰচনা প্ৰতিযোগিতাৰ আয়োজন কৰাৰ লগতে প্ৰত্যেকখন জিলাতে উপায়ুক্তসকলৰ নেতৃত্বত আৰম্ভৰ পূৰ্ণভাৱে লাসিত দিৱসৰ সৈতে সংগতি ৰাখি বিভিন্ন অনুষ্ঠান আয়োজন কৰাৰ ব্যৱস্থা কৰিছে আনহাতে অসম চৰকাৰে লাসিত বৰফুকন নামৰ এটা মোবাইল এপ আৰু পৰ্টেলো মুকলি কৰিছে ইয়াৰ লগে লগে বীৰ লাসিত বৰফুকনৰ জীৱনৰ আধাৰত এখন উচ্চমানৰ তথ্যচিত্ৰ নিৰ্মাণ কৰি থকা হৈছে আৰু বিশিষ্ট লেখকসকলৰ লেখা সম্বলিত লাসিত বৰফুকনৰ বিষয়ে এখন গ্ৰন্থ প্ৰকাশৰো ব্যৱস্থা কৰা হৈছে ৰাজ্য চৰকাৰে লাসিত বৰফুকনৰ 400 বছৰীয়া জন্মজয়ন্তীৰ বছৰজোৰা কাৰ্যসূচীৰ সামৰণিৰ মূল অনুষ্ঠান নতুন দিল্লীত পাতিবলৈ মনস্থ কৰিছে আৰু অহা 23 আৰু 24 নৱেম্বৰত নতুন দিল্লীৰ বিজ্ঞান ভৱনত দুদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে এই অনুষ্ঠান অনুষ্ঠিত হ'ব আৰু এই অনুষ্ঠানত উপস্থিত থাকিব ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু গৃহমন্ত্ৰী অমিত শ্বাহ
উল্লেখ যে বৃহস্পতিবারে অনুষ্ঠানৰ বাবে দিল্লীত উপস্থিত হয় মন্ত্রী পীযূষ হাজৰিকা নতুন দিল্লীৰ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰ আৰু মহানগৰখনৰ বিভিন্ন স্থানত বিলাসিত বৰফুকনৰ 400 বছৰীয়া জন্মজয়ন্তী উদযাপনৰ বিভিন্ন হৰ্ডিং বেনাৰ দেখি গৌৰৱবোধ কৰে বুলি ছ'চিয়েল মিডিয়া যোগে ব্যক্ত কৰে মন্ত্রী পীযূষ হাজৰিকাই বিশ্ব দৰবাৰত বিলাসিত বৰফুকনক উপস্থাপন কৰিবলৈ কৰা মুখ্যমন্ত্ৰী এনে আন্তৰিক প্ৰচেষ্টাকো হলাগ লয় মন্ত্ৰীগৰাকীয়ে।